আৰু এবাৰ আহিছো মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ অভিকেন্দ্ৰ ৰেডিশন ব্লু হোটেলৰ খবৰ লৈ, কাৰণ হোটেল ৰেডিশন ব্লুত অব্যাহত আছে। এইখনৰ পিছত আনখন গুৰুত্বপূৰ্ণ বৈঠক, ৰণকৌশল প্ৰস্তুত কৰা হৈছে। কি ৰণকৌশলেৰে আগবাঢ়িব চৰকাৰ গঠন কৰিবলৈ মহাৰাষ্ট্ৰত শিৱসেনাৰ পৰা ফালৰি কাটি অহা একনাথ শিন্দেৰ দল, কাৰণ একনাথ শিন্দেৰ শিবিৰত এজনৰ পিছত আনজন বিধায়কে আহি যোগদান কৰি আছে। ক্ৰমাত শক্তি বৃদ্ধি পাই আছে একনাথ শিন্দেৰ। শেহতীয়াকৈ আমি জনাইছোঁ যে গুৱাহাটীত পুনৰ উপস্থিত হৈছে চুৰাটৰ পৰা অহা নগৰাকীকৈ বিধায়ক। আৰু এনেদৰে বৰ্তমান ৰণকৌশল প্ৰস্তুত কৰি থকা হৈছে মহানগৰীৰ হোটেল ৰেডিশন ব্লুত। আৰু ইয়াৰ মাজতে প্ৰতিবাদ সাব্যস্ত কৰিছে তৃণমূল কংগ্ৰেছে আজি ৰেডিশন ব্লু হোটেলৰ বাহিৰত। আৰু এইখিনি মুহূৰ্তৰ ডাঙৰ খবৰ আমি জনাইছোঁ, অশোক সিংঘল, মন্ত্ৰী অশোক সিংঘল উপস্থিত হৈছে হোটেল ৰেডিশন ব্লুত। আৰক্ষী আয়ুক্ত হৰমিত সিঙো উপস্থিত হৈছে ৰেডিশন ব্লুত। শেহতীয়া খবৰ আমি জনাইছোঁ, লগতে দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ। কটকটীয়া নিৰাপত্তা বেষ্টনী তাত গঢ়ি তোলা হৈছে, পানী নসৰকা নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে, বিশেষ বেৰিকেড তাত স্থাপন কৰি তোলা হৈছে। আৰু তাৰ মাজতেই হোটেল ৰেডিশন ব্লুত প্ৰৱেশ কৰে মন্ত্ৰী অশোক সিংঘল। আৰক্ষী আয়ুক্ত হৰমিত সিং উপস্থিত হয় ৰেডিশন ব্লুত। আৰু এনেদৰে বৰ্তমান ৰাজ আতিথ্য প্ৰদান কৰি থকা হৈছে টীম একনাথ শিন্দেক। এজনৰ পিছত আনজনে আহি যোগদান কৰিছেহি একনাথ শিন্দেৰ শিবিৰত। উদ্ধৱ থাকৰেৰ শিবিৰত মুখ্যম আঘাত হানি এজনৰ পিছত আনজন শিৱসেনাৰ বিধায়কে আহি হোটেল ৰেডিশন ব্লুত বাহৰ পাতিছে, সহযোগ কৰিছে একনাথ শিন্দেক। আৰু এনেদৰে বৰ্তমান যথেষ্ট আকৰ্ষণীয় হৈ উঠিছে মহাৰাষ্ট্ৰৰ ৰাজনীতি। মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ ভঙা পতাৰ খেল বৰ্তমান চলি আছে হোটেল ৰেডিশন ব্লুত। কোনে কিমান শক্তি প্ৰদৰ্শন কৰিব তাৰ কুচকাৱাজ বৰ্তমান অব্যাহত আছে। এফালে মহাৰাষ্ট্ৰত সাংসদ সঞ্জয় রাউতে দাবি করেছে যে বর্তমানে 20 গৰাকী বিধায়কৰ সমৰ্থন আছে উদ্ধৱ থাকৰেৰ প্ৰতি, গতিকে ফ্লোর টেষ্টত সকলো জল জল পটপটকৈ স্পষ্ট হ'ব, সেই দাবি উত্থাপন কৰিছে। আৰু তেনে সময়তে সাংসদসকলেও উদ্ধৱ থাকৰে ত্যাগ কৰা পৰিলক্ষিত হৈছে। 17 গৰাকীকৈ সাংসদে একনাথ শিন্দেলৈ সমৰ্থন আগবঢ়োৱাৰ খবৰো আহিছে। আৰু এনেদৰে ঘনে ঘনে দৃশ্যপট সলনি হৈছে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ, যি ৰাজনীতিৰ উৎকণ্ঠাৰ কেন্দ্ৰবিন্দু হৈ উঠিছে এই মুহূৰ্তত মহানগৰীৰ হোটেল ৰেডিশন ব্লু, য'ত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। তাৰ মাজতেই ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংঘল এই মুহূৰ্তত উপস্থিত হৈছে হোটেল ৰেডিশন ব্লুত। ইফালে ইতিমধ্যে আমি দেখুৱাইছোঁ আপোনালোকক হোটেল ৰেডিশন ব্লুৰ সন্মুখত আজি তৃণমূল কংগ্ৰেছে সাব্যস্ত কৰে প্ৰতিবাদ। ৰেডিশন ব্লুৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে তৃণমূল কংগ্ৰেছে। সভাপতি ৰিপুণ বৰাৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী আজি তাত ৰূপায়ণ কৰা হয়। প্ৰতিবাদী টি এম চিৰ নেতা কৰ্মীক আটক কৰে আৰক্ষীয়ে। অসমত বিধায়কক কিনা বেচা নচলিব বুলি হুংকাৰ দিয়ে ৰিপুণ বৰাই। মহাৰাষ্ট্ৰৰ ৰাজনীতিয়ে অসমৰ পৰিৱেশ বিনষ্ট কৰা বুলিও মত পোষণ কৰে ৰিপুণ বৰাই। আৰু প্ৰতিবাদ ইতিমধ্যে দমন কৰাৰ বাবে চেষ্টা চলোৱা হৈছে, প্ৰতিবাদকাৰীসকলক আটক কৰা হৈছে ৰেডিশন ব্লুৰ বাহিৰত। এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰে তৃণমূল কংগ্ৰেছ। ৰিপুণ বৰাৰ নেতৃত্বত তৃণমূল কংগ্ৰেছে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। অসমত মহাৰাষ্ট্ৰৰ বিধায়ক কিনা বেচা নহ'ব, এনেকুৱা ধৰণৰ শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদকাৰীসকলে। আৰু ইতিমধ্যে আটক কৰা হৈছে একাংশ প্ৰতিবাদকাৰীক। মহাৰাষ্ট্ৰৰ ৰাজনীতিয়ে অসমৰ পৰিৱেশ কলুষিত কৰা বুলি অভিযোগ উত্থাপন কৰি এনেদৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে তৃণমূল কংগ্ৰেছে। আমাৰ মুখ্যমন্ত্ৰীয়ে মহাৰাষ্ট্ৰৰ পৰা এটা চৰকাৰ, গণতান্ত্ৰিকভাৱে নিৰ্বাচিত চৰকাৰ ভংগ কৰিবৰ বাবে আজি তেওঁ গণতন্ত্ৰ ধ্বংস কৰিছে। আজি বিধায়ক আনি ইয়াত বিধায়কৰ বজাৰ কৰিছে, বিধায়কৰ কিনা বেচাৰ দোকান খুলিছে, আজি ঘোঁৰা বেপাৰ চলাইছে ইয়াত। মুখ্যমন্ত্ৰীক আমি সুধিব খুজিছোঁ, আজি কাছাৰত কি হৈছে? কাছাৰত আজি অচল, মানুহ চলাচল কৰিব পৰা নাই, খোৱা পানী পোৱা নাই। আজি অসমত মানুহ মাথাউৰিত আছে, অসমত মানুহ ৰাস্তাত আছে, আজি মানুহে খাবলৈ পোৱা নাই 15 দিন। তেওঁ মুখ্যমন্ত্ৰী, তেওঁৰ দায়িত্ব নাই নেকি এখন চৰকাৰক ভংগ কৰিবৰ কাৰণে মোদীৰ পদলেহনকাৰী হৈ? আজি হিমন্ত বিশ্বক আমি ইয়াৰ যোগেদি ভৱিষ্যৎবাণী কৰিছোঁ, আজি হিমন্ত বিশ্বই যি কৰিছে এই কাম কালিলৈ হিমন্ত বিশ্বৰ বিৰুদ্ধে হ'ব। হিমন্ত বিশ্বৰ বিৰুদ্ধেও কোনোবাই ঘোঁৰা কিনা বেচা কৰি ইয়াৰ পৰিণাম হিমন্ত বিশ্বই ভোগ কৰিব লাগিব। আৰু এইখিনি মুহূৰ্তত ৰেডিশন ব্লুৰ বাহিৰত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন। আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। বিপুল, এফালে ৰুদ্ধদ্বাৰ বৈঠক হোটেল ৰেডিশন ব্লুৰ কোঠাত, আৰু আনফালে প্ৰতিবাদমুখৰ এটা পৰিস্থিতি এই মুহূৰ্তত, শেহতীয়া দৃশ্যপট কেনেকুৱা ৰেডিশন ব্লুৰ?
বিপুল বর্মন আছে আমার জ্যেষ্ঠ সাংবাদিক। বিপুল বর্মনে প্রতিমুহূর্তৰ আপডেট আমাক রেডিশন ব্লু হোটেলৰ সন্মুখৰ পৰা দি আহিছে, কাৰণ তাত কটকটীয়া নিরাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে। কিছু সময় পূৰ্বে আমি জনাইছো আপোনালোকক যে মন্ত্রী অশোক সিংঘাল তাত উপস্থিত হৈছে। অশোক সিংঘাল উপস্থিত হৈ আজি কি ধৰণৰ আলোচনাত মিলিত হৈছে এক গুৰুত্বপূৰ্ণ কথা, কাৰণ কালিৰ দিনটোত ৰাজ্য চৰকাৰৰ দুগৰাকীকৈ মন্ত্ৰীক্ৰমে জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকা উপস্থিত আছিল, সমান্তৰালকৈ সাংসদ পল্লৱ লোচন দাস উপস্থিত আছিল, আৰু ঠিক তেনেদৰে আজি কিছু সময় পূৰ্বে হোটেল রেডিশন ব্লুত প্রবেশ করেছে মন্ত্রী অশোক সিংঘাল। যথেষ্ট আকর্ষণীয় হয়ে উঠেছে এই যুঁজখন। এই মুহূর্তে আমি সংযুক্ত হয়েছো জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনের সঙ্গে। বিপুল, এফালে বাহিরর প্রতিবাদ তৃণমূল কংগ্রেসের আর আনফালে ভিতরের কোঠাত রুদ্ধদ্বার বৈঠক, বর্তমান দৃশ্যপট কি রেডিশন ব্লুর? মই প্ৰথমতে আপোনাক জয়ন্ত, আপোনাৰ জৰিয়তে আমাৰ দৰ্শকক মই দেখুৱাব বিচাৰিছোঁ যে মোৰ পিছফালে চাওক, এক যুদ্ধ সদৃশ পৰিৱেশ। তৃণমূল কংগ্ৰেছৰ যি মমতা বেনাৰ্জীৰ দলৰ অসম ৰাজ্যিক সভাপতি ৰিপুণ বৰাৰ নেতৃত্বত যি প্ৰতিবাদ সাব্যস্ত কৰিছিলে, তাৰপিছতে জালুকবাৰী আৰক্ষীয়ে ৰিপুণ বৰা আৰু তৃণমূল কংগ্ৰেছৰ শতাধিক যি কৰ্মী তেওঁলোকক আটক কৰি লৈ জালুকবাৰী থানাত থৈ দিছে এতিয়া। কিন্তু এতিয়া এই যে পৰিৱেশ দেখিছে, এই পৰিৱেশ হৈ গ'ল কংগ্ৰেছলৈ ভয় খাইছে। কিছু সময় পিছত কংগ্ৰেছৰ যি ছাত্ৰ সংগঠন এন এছ ৱাই আছে, এন এছ ৱাইৰ যিসকল তেওঁলোকৰ নেতা কৰ্মী তেওঁলোকে আহি এই ৰেডিশ্যন ব্লুৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিব। আৰু ৰিপুণ বৰাই এটা কথা কৈছিলে যে বিধায়ক কেনা বেচা অসমত নকৰিব, গুৱাহাটীত নকৰিব, অসমৰ 30খন জিলাৰ বান্যত্ব এতিয়া সাহায্য নাপায়, তেওঁলোকে হাহাকাৰ এটা অৱস্থা হৈ আছে। আৰু সেই সময়তে কিহৰ কাৰণে এনেধৰণৰ এখন অন্য ৰাজ্যৰ, পশ্চিমৰ ৰাজ্যৰ ৰাজনীতিক নেতাসকলক গুৱাহাটীলৈ মাতি আনি এই কিনা বেচাৰ হৰ্চ ট্ৰেডিং কিয় কৰিছে, এই গণতন্ত্ৰক কিয় হত্যা কৰিছে, এইধৰণে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে। আৰু ভিতৰত এতিয়া আপুনি ঠিকেই কৈছে যে কিছু সময় আগতে ৰিপুণ বৰাই প্ৰতিবাদ সাব্যস্ত কৰাৰ প্ৰায় 10 মিনিটমান আগতে ইয়াতে মহানগৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘাল তেখেত ভিতৰত গৈছে। আৰু অশোক সিংঘাল, আৰু ইতিমধ্যে আমি কৈছোঁ যে যোৱাকালিও যেতিয়া ৰাতিপুৱাৰ ভাগত এই দলটো সিন্ধে ডাঙৰীয়াৰ নেতৃত্বত যিটো দল আহিছিলে, এই দলটোক আদৰণি জনাইছিলে ইয়াতে পল্লৱ লোচন দাসে, আৰু সেই সময়তে সুশান্ত বুঢ়াগোহাঁই আহিছিলে, বা তাৰ ওপৰতো আমি পীযুষ হাজৰিকা, জয়ন্ত মল্ল বৰুৱাক দেখিছিলোঁ, আৰু মুখ্যমন্ত্ৰীও তাৰ আগে আগে ওলাই গৈছিলে। গতিকে আপুনি কোৱা ধৰণে এই যে ৰেডিশ্যন ব্লু হোটেলখনত কেমেৰা পাৰ্চন সঞ্জয় বৰাই দেখুৱাই আছে যে হোটেলখন হ'ল এইখন ৰেডিশ্যন ব্লু, মহাৰাষ্ট্ৰৰ এক ৰাজনৈতিক ঘটনা, তাৰপিছত উৰা মাৰিছিলে গুজৰাটৰ চুৰাটলৈ, আৰু চুৰাটৰ পৰা আন এখন বিজেপি শাসিত ৰাজ্য অসম, অসমৰ গুৱাহাটী বৰজাৰ বিমানবন্দৰত অৱতৰণ কৰাৰ পিছত এতিয়া ভিতৰত প্ৰৱেশ কৰিছে। এজনৰ পিছত আনজন বিধায়কৰ সংখ্যা বাঢ়িছে, তেওঁলোকৰ হাতত এতিয়া 38জন শিৱসেনাৰ বিধায়ক উপস্থিত আছে। একনাথ সিন্ধেৰ দলত যোগদান কৰিছে, আৰু শিবিৰ ত্যাগ কৰিছে উদ্ধৱ বালে চাহাব থাকৰেৰ দল, যিটো শিৱসেনা, তাৰ পৰা ত্যাগ কৰি এতিয়া একনাথ সিন্ধেৰ দলত যোগদান কৰিছে। এজন আছিলে তেওঁ নীতিন দেশমুখ, তেওঁ ইতিমধ্যে উদ্ধৱ বালে চাহাব থাকৰেক ছাপৰ্ট কৰিম বুলি তেওঁ ইয়াৰ পৰা আঁতৰি গৈছে আৰু তেওঁক যাবলৈ দিয়া হৈছে। কিন্তু বাকী এজনৰ পিছত আনজন আহি আছে। এতিয়া যদি একনাথ সিন্ধে তেখেতে দাবী কৰিছে যে আমাৰ হাতত প্ৰায় 40জনকৈ শিৱসেনাৰ বিধায়ক আছে, 55জন বিধায়ক আছিলে যোৱা 2019 চনৰ বিধানসভা নিৰ্বাচনত। গতিকে এই মুহূৰ্তত যি দুবছৰ প্ৰায় দুমাহ, 2 বছৰ 200 দিন চৰকাৰ চলাইছিলে যে উদ্ধৱ থাকৰে, কিন্তু তাৰ আগত 3দিনৰ কাৰণে কিন্তু বিজেপিৰে চৰকাৰ আছিলে আপোনাৰ যিটো হেৰিৰ লগত, উদ্ধৱ থাকৰেৰ লগত মিলি। গতিকে তাৰপিছত কিন্তু এন চি পি আৰু কংগ্ৰেছৰ লগত মিলি চৰকাৰ কৰিছে, বৰ্তমানে যুদ্ধক্ষেত্ৰৰ নিচিনা পৰিৱেশ হৈছে। আৰু এই যে সংখ্যা জয়ন্ত বাঢ়ি গৈ 32ৰ পৰা 35, 35ৰ পৰা যে 38, এতিয়া 40-42 যে দাবী কৰি আছে, তাৰ পৰা এটা কথা ক'ব পৰা যায় যে এতিয়া বৰ্তমান যি উদ্ধৱ বালে চাহাব থাকৰে, মানে শিৱসেনাৰ যি মুৰব্বী, তেওঁ বৰ্তমান মুখ্যমন্ত্ৰী, তেওঁ ইতিমধ্যে যোৱাকালি যি তেখেতৰ চৰকাৰী বাসগৃহ বাৰ্চাৰ পৰা ঘৰ ত্যাগ কৰি এতিয়া তেওঁ নিজৰ বাসগৃহলৈ গুচি গৈছে। গতিকে এক প্ৰকাৰ ক'ব পাৰি যে যিকোনো মুহূৰ্তত হয়তো তেওঁ মুখ্যমন্ত্ৰীৰ পৰা পদত্যাগ কৰিব পাৰে, কাৰণ